নমস্কাৰ, সকলোলৈকে নমস্কাৰ জনাই অকণমান সন্ধিয়া বহিছোঁ। সেয়া আমি তেতিয়াৰ 90s শুনা কিছুমান বিহু সুৰীয়া গীত জোনবাই কেছেটৰে আছিলে। কেইটামান গান বৰ ধুনীয়া আছিলে। তাৰে এটা গান গীত অকণমান আজি চাইছোঁ। তুমি মই এদিন জানা ঘৰ সাজিমে তাতে জোন থাকিব, তাতে তৰা থাকিব, তাতে মৰমতে আমাৰ মাইনায়ো মলি থাকিব। খুব সুন্দৰ লিৰিক্স আছিলে। কোনে লিখিছিলে নাজানো বাৰু। তুমি মই এদিন জানা ঘৰ সাজিমে তাতে জোন থাকিব, তাতে তৰা থাকিব, তাতে মৰমতে আমাৰ মাইনায়ো মলি থাকিব। জোনে পোহৰ দিব, তৰায়ো আহিব, জোনাকীয়েও গাব গান। তাৰে মাজে মাজে তোমাৰ মোৰ মাজতে থাকিব মৰমৰে তালৈ, থাকিব মৰমৰে তান। ক্ৰেক ভইচ। এইটো পানী লগাটো ভাল নোহোৱালৈকে ঠিক নহয় আৰু। তুমি মই এদিন জানা ঘৰ সাজিমে তাতে জোন থাকিব, তাতে তৰা থাকিব, তাতে মৰমতে আমাৰ মাইনায়ো মলি থাকিব, তাতে মৰমতে আমাৰ মাইনায়ো মলি থাকিব। জোনে পোহৰ দিব, তৰায়ো সাজিব, জোনাকীয়ে গাব গান। তাৰে মাজে মাজে তোমাৰ মোৰ মাজতে থাকিব মৰমৰে তালৈ, থাকিব মৰমৰে তান। সঁচাকৈ এদিন সঁচাকৈ এদিন আমি ঘৰ সাজিমে তাতে জোন থাকিব, তাতে তৰা থাকিব, তাতে মৰমতে আমাৰ মাইনায়ো মলি থাকিব, তাতে মৰমতে আমাৰ মাইনায়ো মলি থাকিব। জোনে পোহৰ দিব, তৰায়ো দিব, জোনাকীয়েও গাব গান। তাৰে মাজে মাজে তোমাৰ মোৰ মাজতে থাকিব মৰমৰে তান। ইমানখিনিয়ে জানো দেই, মুখস্থ ইমানখিনি আছে। আগত গোটেইখিনি মুখস্থ আছিলে, এতিয়া বুঢ়া হৈছোতো লাহে লাহে। আৰু এটা তাৰ গীত আৰু ভাল লাগে। জীৱন কচু পাতৰ পানী বুলি যৌৱন জানানে কালৈ কোনৰ নদী সদায় সাগৰলৈহে বয়। মৰম জানা নে কালৈ কোনৰ। পাহৰিছোঁ, সৰুবোৰ অলপ অলপ মনত আছে তথাপি।
বিহু লগা নাই বাৰু, কিন্তু এই বৰষুণজাক যে দিছে, ফাগুনৰ বৰষুণ চ'ত আহি আছে, তো বহুত দিনৰ বিৰতিৰ পাছত বৰষুণজাক, চ' অকণমানতো ডেফিনেটলি বিহু লাগিব ন, নতুন কুমলীয়া কুঁহিপাতবোৰ দেখিছোঁ। এতিয়া ঢোলটো বজালে ভাল লাগে, কি জুন মাহত ঢোল বজালে ভাল নালাগে কিন্তু, হয়নে নহয়? যৌৱন জানানে কালৈ কোনৰ, এই গীতটো লিখা মানুহজনক কিন্তু মই থেংকছ দিছোঁ, খুব প্ৰেক্টিকেল কথা এটা কৈ আছে মানে গীতটোত। জীৱন কচু পাতৰ পানী বুলি কয়, ভাল কাজ দিব পাৰি গানবিলাক। গজি কি নহওক, থেংক ইউ ছ' মাছ। আৰু আজিৰ দিনটোত মোক জন্মদিনৰ শুভেচ্ছা দিয়া সকলোলৈকে মই মোৰ শ্ৰদ্ধা, সেৱা, মৰম সকলো যাচিলোঁ। থেংক ইউ ছ' মাছ। সুখে শান্তিৰে থাকক সকলো, সুস্বাস্থ্য হৈ থাকক তাৰে কামনা কৰিছোঁ। থেংক ইউ ছ' মাছ, লাভ ইউ অল।